স্বাগতম জানাইছো মই পার্থ বৰা প্ৰিয়দৰ্শক আজিৰ দিনটোৰ অন্যতম এটা বাতৰি যি বাতৰিয়ে শিৰোনাম দখল কৰিছে সেয়া হৈছে উচ্চতম ন্যায়ালয় দেশৰ উচ্চতম ন্যায়ালয়ত আৰ জি কৰ চিকিৎসা মহাবিদ্যালয় কাণ্ডৰ শুনানি এইটো আছিলে দ্বিতীয়টো শুনানি দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ নেতৃত্বত গঠিত এখন তিনিজনীয়া বিচাৰপীঠে এই শুনানি গ্ৰহণ কৰিছিল আৰু আজি আমাৰ বিশ্লেষণৰ শীৰ্ষকটো হৈছে উচ্চতম ন্যায়ালয়ৰ সেই ডাঙৰ নিৰ্দেশ এতিয়া প্ৰাসংগিক প্ৰশ্নটো কি এই ডাঙৰ নিৰ্দেশ আপোনালোকে চাগৈ ইতিমধ্যে বহুকেইটা আজি যি নিৰ্দেশ সেই নিৰ্দেশৰ বিষয়ে সংবাদ মাধ্যমৰ যোগেদি অৱগত হৈছে সেই নিৰ্দেশকেইটাৰ বিশ্লেষণ এক আগবঢ়াবলৈ প্ৰয়াস কৰিম আপোনালোকো সংযুক্ত হ'ব পাৰে আজিৰ দিনটো হৈছে 9 ছেপ্টেম্বৰ অৰ্থাৎ সেই ঘটনাৰ জঘন্য ঘটনাৰ পশ্চিমবংগৰ কলিকতাৰ আৰ জি কৰ চিকিৎসা মহাবিদ্যালয়ত ঘটা জঘন্য ঘটনাই 30 দিন অতিক্ৰম কৰিলে আৰু এতিয়াও পশ্চিমবংগ প্ৰতিবাদমুখৰ হৈ আছে কেৱল পশ্চিমবংগই নহয় দেশৰ বিভিন্ন প্ৰান্তত চিকিৎসকসকলে এতিয়াও প্ৰতিবাদ সাব্যস্ত কৰি আছে আৰু কালিৰ দিনটোত পূৰ্বৰ দৰে পশ্চিমবংগত বহু লোক নিশা প্ৰতিবাদ কৰিবলৈ ওলাই আহিছিল কেৱল পশ্চিমবংগ বা কলিকতাতে নহয় সমগ্ৰ বিশ্বৰ 130খন চহৰত 25খন দেশৰ 130খন চহৰত প্ৰতিবাদ সাব্যস্ত কৰা হৈছিল মাজনিশাৰ যি প্ৰতিবাদ সেই প্ৰতিবাদৰ থিম একেটাই আছিলে ৰিক্লেইম আৱাৰ নাইটছ যদিহে এগৰাকী মহিলা নিশা বাহিৰলৈ ওলাই আহিব বিচাৰে ঘৰৰ চাৰিবেৰৰ বাহিৰলৈ ওলাই আহিব বিচাৰে তেওঁ নিৰ্ভয়ে যাতে ওলাই আহিব পাৰে তেনেধৰণৰ পৰিৱেশ পৰিস্থিতিৰ নিশ্চিতি চৰকাৰে প্ৰদান কৰিব লাগিব এই দাবীয়ে আছিল প্ৰতিবাদৰ যি কি নহওক মূল বিষয়টোলৈ আহোঁ উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশৰ বিশ্লেষণ আগবঢ়াব বিচাৰিছোঁ এটা গুৰুত্বপূৰ্ণ নিৰ্দেশ উচ্চতম ন্যায়ালয়ে আগবঢ়ালে সেয়া হৈছে যিসকল প্ৰতিবাদ কৰি থকা চিকিৎসক তেওঁলোকে মংগলবাৰে কাইলৈ 5 বজাৰ ভিতৰত সন্ধিয়া 5 বজাৰ ভিতৰত 5 PM সন্ধিয়া 5 বজাৰ ভিতৰত নিজৰ কৰ্মক্ষেত্ৰলৈ ঘূৰি যাব লাগিব নিজৰ যি ডিউটিলৈ ঘূৰি যাব লাগিব ডিউটি ৰিজিউম কৰিব লাগিব তেওঁলোকে আৰু প্ৰতিবাদ কৰি থাকিব নোৱাৰিব কাঢ়া নিৰ্দেশ আৰু তৎসত্ত্বেও যদি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰি থাকে তেতিয়া কিন্তু বিশেষকৈ পশ্চিমবংগৰ বেলিকা পশ্চিমবংগৰ চিকিৎসকসকলৰ ওপৰত পশ্চিমবংগ চৰকাৰে ডিচিপ্লিনেৰী একশ্যন ল'ব পাৰিব এয়া স্পষ্ট নিৰ্দেশ উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ তেওঁ কৈছে কাইলৈ 5 বজাৰ ভিতৰত চিকিৎসকসকল যদি ডিউটিলৈ ঘূৰি নাযায় কৰ্মক্ষেত্ৰলৈ ঘূৰি নাযায় তেনেস্থলত পশ্চিমবংগ চৰকাৰে যদি ডিচিপ্লিনেৰী কিবা একশ্যন লয় উচ্চতম ন্যায়ালয়ৰ বাধা দিয়াৰ অৱকাশ স্কোপ নাথাকে গতিকে প্ৰতিবাদী চিকিৎসকসকল কামলৈ ঘূৰি যাব লাগিব কাৰণ তেওঁলোকৰ দায়িত্ব হৈছে ইমাৰ্জেঞ্চি ছাৰ্ভিচৰ দায়িত্ব আৰু তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰি থকাৰ কাৰণে OPD আউট পেচেণ্ট ডিভিজনবোৰ সৰ্বাত্মক ৰূপত প্ৰভাৱিত হৈছে ইমাৰ্জেঞ্চি বিভাগসমূহ যদিও চলি আছে জৰুৰীকালীন বিভাগসমূহ যদিও চলি আছে OPD বিভাগসমূহ বা মেডিকেল লেবৰেটৰীসমূহ প্ৰভাৱিত হৈছে আৰু তেওঁলোকৰ অনুপস্থিতিৰ কাৰণে ৰাইজে জীয়াটো ভুগিছে তাৰ সমান্তৰালে উচ্চতম ন্যায়ালয়ে পৰৱৰ্তী শুনানিৰ দিন ধাৰ্য কৰিলে কেতিয়া অহা 17 ছেপ্টেম্বৰ তাৰিখে বিশ্বকৰ্মা পূজাৰ দিনাখন সেইদিনাখন চেণ্ট্ৰেল ব্যুৰ' অফ ইনভেষ্টিগেশ্যনে তদন্তৰ যি ৰিপৰ্ট শেহতীয়া ৰিপৰ্ট উচ্চতম ন্যায়ালয়ত জমা দিব লাগিব আপোনালোক সকলোৱে জানে তদন্ত কি পৰ্যায়ত আছে এতিয়ালৈকে কলকাতা আৰক্ষীয়ে যিগৰাকী মূল অভিযুক্তক গ্ৰেপ্তাৰ কৰিছিলে তেওঁক কলকাতা আৰক্ষীয়ে 17 আগষ্টত CBIক হস্তান্তৰ কৰিছে CBIয়ে এই ঘটনাৰ তদন্তৰ দায়িত্ব লৈছিলে কলিকতা উচ্চ ন্যায়ালয়ৰ নিৰ্দেশত আৰু CBIয়ে তেতিয়াৰ পৰা তদন্ত কৰি আন কাকো গ্ৰেপ্তাৰ কৰিব পৰা নাই যদিও বা মূল ভুক্তভোগীগৰাকী সেই দুৰ্ভগীয়া ছাত্ৰীগৰাকীৰ পৰিয়ালৰ লোকে দাবী কৰিছে এই ঘটনা এই অপকৰ্ম দলবদ্ধ এজনে কৰা নাই একাধিক লোকে সংঘটিত কৰিছে তথাপিও কিন্তু চেণ্ট্ৰেল ব্যুৰ' অফ ইনভেষ্টিগেশ্যনে আন কোনো লোকক এতিয়ালৈকে গ্ৰেপ্তাৰ কৰিব পৰা নাই যিহেতু এতিয়ালৈকে আন কোনো লোকক গ্ৰেপ্তাৰ কৰিব পৰা নাই 30 দিনৰ পিছতো গতিকে সেইকাৰণেই এক প্ৰকাৰ ধৰি ল'ব পাৰি সঞ্জয় ৰয় নামৰ যিটো এই অপৰাধী যিটোৱে অপকৰ্ম সংঘটিত কৰিছিল অভিযুক্ত মূল অভিযুক্ত এককভাৱে অকলে সেই অপকৰ্ম সংঘটিত কৰিছিলে গতিকে এইকেইটা কথা এই মুহূৰ্তত আমি গম পালোঁ এতিয়া উচ্চতম ন্যায়ালয়ে আৰু বহু বিষয়ত কিছু নিৰ্দেশ নিদিলেও কিছু অবজাৰ্ভেশ্যন তেওঁলোকে আগবঢ়াইছে তিনিজনীয়া বিচাৰপীঠ ডি ৱাই দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ নেতৃত্বত গঠন হোৱা তিনিজনীয়া বিচাৰপীঠে আন বহুকেইটা তেওঁলোকৰ দৃষ্টিভংগী আগবঢ়াইছে প্ৰথমটো হৈছে যি পষ্টমৰ্টেম সেই পষ্টমৰ্টেম ভুক্তভোগীগৰাকীৰ পষ্টমৰ্টেম 6 বজাৰ পিছত কৰা হৈছিলে সেয়া প্ৰটোকলৰ পৰিপন্থী প্ৰটোকলৰ বিৰোধী 6 বজাৰ পিছত অৰ্থাৎ সন্ধিয়া পষ্টমৰ্টম কৰিব নালাগে এনেধৰণৰ অপৰাধমূলক ঘটনা জড়িত হৈ থাকিলে প্ৰথম কথা
তাৰ পিছত দ্বিতীয় কথা এফআইআৰ আপোনালোকে সকলোৱে জানে বিগত সময়তো আমি বহুবাৰ এই সন্দৰ্ভত বিশ্লেষণ আগবঢ়াইছো এফআইআৰখন ৰুজু কৰাত 14 আৱৰ্স ডিলে 14 ঘণ্টা বিলম্ব কৰিছিলে কলকাতা আৰক্ষী এফআইআৰখন ৰুজু কৰাৰ ক্ষেত্ৰত মাজনিখাৰ পিছত ঘটনাটো সংঘ অপকৰ্ম সংঘটিত হৈছিল ৰাতিপুৱা উদ্ঘাটন হৈছিলে আৰু এফআইআৰ ৰুজু কৰা হৈছিলে কেই বজাত 11:30 বজাত 11:30 বজাত এফআইআৰ ৰুজু কৰা হৈছিলে গতিকে ঘটনা সংঘটিত হোৱাৰ কিমান সময়ৰ পিছত প্ৰায় 14 ঘণ্টাৰ পিছত এফআইআৰ ৰুজু হৈছিল গতিকে উচ্চতম ন্যায়ালয়ে কৈছে এফআইআৰ ৰুজু কৰাত ইমান বিলম্ব কিয় হ'ল কাৰণ নতুন যি নিয়ম আহিছে বিএনএছএছ ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা যি নিয়মৰ অধীনত তদন্ত প্ৰক্ৰিয়া আগবাঢ়ে বা কোৰ্টত শুনানি আগবাঢ়ে সেই নিয়ম অনুসৰি এফআইআৰ ৰুজু নোহোৱালৈকে এফআইআৰ ৰুজু নোহোৱালৈকে ফৰেনচিক টীম ঘটনাস্থলীত উপস্থিত হ'ব নোৱাৰে আৰু এই যি ঘটনা কলিকতা কাণ্ড সেই কাণ্ডত এফআইআৰ ৰুজু কৰাৰ ক্ষেত্ৰত বিলম্ব হোৱাৰ কাৰণে ফৰেনচিক দলো দেৰিকৈ সেই স্থানত উপস্থিত হ'বলগীয়া হৈছিল বা তেওঁলোকে চেম্পুল কালেকশ্যন দেৰিকৈ কৰিবলগীয়া হৈছিল আৰু যিসমূহ ভেজিনেল চুৱেব সংগ্ৰহ কৰা হৈছিলে ভুক্তভোগীগৰাকীৰ শৰীৰৰ পৰা সেই ভেজিনেল চুৱেবসমূহ 4 ডিগ্ৰী চেলচিয়াছত সংৰক্ষিত কৰি ৰাখিব লাগিছিলে প্ৰমাণ এভিডেন্স সংৰক্ষিত কৰি ৰখাৰ স্বাৰ্থত ভেজিনেল চুৱেব 4 ডিগ্ৰী চেলচিয়াছ বা তাৰ তলত ৰেফ্ৰিজেৰেটৰত সংৰক্ষিত কৰি ৰখা হোৱা নাছিলে এইবোৰ লেকুনা তদন্তৰ লেকুনা আৰু এই তদন্তৰ লেকুনাসমূহ তদন্ত যেতিয়া কলকাতা আৰক্ষীয়ে চলাই আছিলে তেতিয়া সংঘটিত হৈছিল আৰু যেতিয়া পষ্টমৰ্টেম কৰিবলৈ লৈ যোৱা হৈছিল সেই পষ্টমৰ্টেম কৰিবলৈ লৈ যাওঁতে যুৱতীগৰাকীৰ যিসমূহ কাপোৰ ভুক্তভোগীগৰাকীৰ যিসমূহ কাপোৰ সেইসমূহ লৈ যোৱা না হোৱা নাছিলে এই চাৰিটা ভুল বা এই চাৰিটা লেকুনা কলকাতা আৰক্ষীৰ সেই লেকুনাকেইটা আজি পইণ্ট আউট কৰি দিছে উচ্চতম ন্যায়ালয়ে গতিকে অনাগত যি শুনানি সংঘটিত হ'ব অনুষ্ঠিত হ'ব অহা 17 ছেপ্টেম্বৰ তাৰিখে এই লেকুনাকেইটাৰ সন্দৰ্ভত পশ্চিমবংগ চৰকাৰক প্ৰতিনিধিত্ব কৰা জ্যেষ্ঠ অধিবক্তা কপিল চিব্বালে কি মন্তব্য দিয়ে সেয়া লক্ষণীয় হ'ব গতিকে আমি এইকেইটা আপডেট গম পালোঁ তাৰ সমান্তৰালকৈ পষ্টমৰ্টেমৰ কাৰণে যিখন চালান দিব লাগে পষ্টমৰ্টেমৰ কাৰণে যদি শৱদেহ প্ৰেৰণ কৰা হয় সেই শৱদেহৰ লগত এখন চালান জেনেৰেট হয় সেই চালানখন জেনেৰেট কৰাৰ ক্ষেত্ৰতো আসোৱাহ আছিল বুলি উচ্চতম ন্যায়ালয়ত ইতিমধ্যে বিষয়টো চৰ্চালৈ আহিছে আৰু সেই আসোৱাহৰ কথা উচ্চতম ন্যায়ালয়ক অৱগত কৰা হৈছে আৰু উচ্চতম ন্যায়ালয়ে সেই সন্দৰ্ভতো অবজাৰ্ভেশ্যন আগবঢ়াইছে গতিকে এইকেইটা তথ্য আমাৰ হাতত আহিলে আজিৰ উচ্চতম ন্যায়ালয়ৰ শুনানিৰ পৰা আন কি কি ঘটনা ঘটিছে আৰ জি কোৰ কাণ্ডৰ সৈতে সংগতি থকা আন কি কি ঘটনা ঘটিছে এই সন্দৰ্ভত 2-3টা কথা এই মুহূৰ্তত ক'ব বিচাৰিছোঁ প্ৰথম কথা আমি আৰম্ভণিতে ক'লোৱেই এমাহ সম্পূৰ্ণ হৈ যোৱাৰ পিছতো প্ৰতিবাদমুখৰ হৈ আছে পশ্চিমবংগ কালিৰ দিনটোতো সৰ্বত্ৰ পশ্চিমবংগৰ সৰ্বব্যস্ত কৰা হৈছিল সমাজৰ প্ৰতিটো ছেক্টৰৰ প্ৰতিটো খণ্ডৰ প্ৰতিটো শ্ৰেণীৰ লোকে প্ৰতিবাদ সাব্যস্ত কৰিছে তাৰ লগতে বিৰোধী দলৰ নেতৃত্বই মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীক পদত্যাগ কৰাৰো দাবী উত্থাপন কৰিছে তাৰ মাজতে সংকটৰ সন্মুখীন হৈছে শাসক দল তৃণমূল কংগ্ৰেছ শাসক দলৰ এজন সাংসদ ৰাজ্যসভাৰ সাংসদ সততে শিৰোনাম দখল কৰা সাংসদ বা বিভিন্ন দেশৰ বিভিন্ন পৰিঘটনাত মন্তব্য আগবঢ়োৱা এজন সাংসদ TMCৰ জৱাহৰ চিৰকাৰ তেওঁ IAS অফিচাৰ আৰু এসময়ত তেওঁ প্ৰচাৰ ভাৰতীৰ চেয়াৰপাৰ্চনো হৈ আছিলে জৱাহৰ চিৰকাৰ যোৱা 3 বছৰ ধৰি TMCৰ সাংসদ হৈ আছিল IAS চাকৰিৰ পৰা অৱসৰ লোৱাৰ পিছত তেওঁ TMCত যোগদান কৰিছিলে মমতা বেনাৰ্জীৰ আহ্বানত মমতা বন্দ্যোপাধ্যায়ৰ আহ্বানত আৰু তাৰ পিছত তেওঁক ৰাজ্যসভাৰ সদস্যৰ পদবীটো যচা হৈছিলে এতিয়া প্ৰশ্নটো তেওঁ কিয় পদত্যাগ কৰিলে তেওঁ ক'ব বিচাৰিছে তেওঁ স্পষ্টকৈ কৈছে RG কৰ চিকিৎসা মহাবিদ্যালয় কাণ্ড হেণ্ডেল কৰাত বিফল হৈছে তৃণমূল কংগ্ৰেছ চৰকাৰ মমতা দিদীৰ চৰকাৰ আৰু তেওঁ বাৰম্বাৰ মমতা দিদীক যিখিনি ছাজেশ্যন আগবঢ়াইছিল পৰামৰ্শ আগবঢ়াইছিল মমতা বন্দ্যোপাধ্যায়ে সেইখিনি পৰামৰ্শ গ্ৰহণ কৰা নাই বুলি জৱাহৰ চিৰকাৰে স্পষ্ট কৰি দিছে গতিকে তেওঁ অতিষ্ঠ হৈ TMC ত্যাগ কৰিছে আৰু তেওঁ কৈছে তেওঁ ৰাজনীতিয়ে ত্যাগ কৰিছে তেওঁ ৰাজনীতিত আৰু ৰাজনৈতিক ক্ষেত্ৰখনত আৰু কোনোদিনে ভৰি নিদিয়ে ই এক ডেভেলপমেণ্ট তাৰ সমান্তৰালকৈ সন্দীপ ঘোষ আপোনালোকৰ মনত আছেই চাগে RG কৰ চিকিৎসা মহাবিদ্যালয়ৰ প্ৰিন্সিপাল তেওঁৰ বিৰুদ্ধেও গোচৰ ৰুজু হৈছে তেওঁ এৰেষ্ট হৈছে আৰু CBI তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে তেওঁৰ বিৰুদ্ধে কিন্তু মানি এম্বেজেলমেণ্টৰ গোচৰ তেওঁৰ বিৰুদ্ধে ধনৰ লেনদেনৰ গোচৰ তেওঁৰ বিৰুদ্ধে দুৰ্নীতি গোচৰ ৰুজু হৈছে ED আৰু CBI তদন্ত চলাই আছে এইকেইটা আজিৰ তাৰিখৰ ডেভেলপমেণ্ট অনাগত সময়ত কি মই কৈছোঁ 17 ছেপ্টেম্বৰ তাৰিখে উচ্চতম ন্যায়ালয়ে কি আৰু অবজাৰ্ভেশ্যন আগবঢ়ায় সেয়া
লক্ষণীয় হ'ব। তাৰ মাজতে বিগত সময়ত আমি বিশ্লেষণ আগবঢ়াইছিলোঁ, পশ্চিমবংগ চৰকাৰে 2 ছেপ্টেম্বৰ আৰু 3 ছেপ্টেম্বৰত বিধানসভাৰ বিশেষ অধিৱেশন অনুষ্ঠিত কৰি অপৰাজিতা নামেৰে এখন আইন গৃহীত কৰিছে। সেই আইনখন ৰাজ্যপাললৈ প্ৰেৰণ কৰা হ'ল, ৰাজ্যপালে সেই আইনখন ৰাষ্ট্ৰপতিলৈ প্ৰেৰণ কৰিছে। ৰাষ্ট্ৰপতিয়ে অনুমোদন দিয়াৰ পিছত সেই আইনখন পশ্চিমবংগ চৰকাৰে কাৰ্যকৰী কৰিব পাৰিব আৰু এই আইনখনৰ যোগেদি পশ্চিমবংগ চৰকাৰে অপকৰ্মত লিপ্ত লোক দোষী সাব্যস্ত হ'লে কেৱল মাত্ৰ কেৱল ফাঁচীৰ শাস্তিৰ কথা কোৱা হৈছে। অপৰাজিতা আইনত ফাঁচীৰ শাস্তি কোৱা হৈছে আৰু অপৰাজিতা আইনৰ যোগেদি ভাৰতীয় নাগৰিক সংহিতাৰ বহুকেইটা দফাৰ সংশোধনী কৰা হৈছে। ভাৰতীয় নাগৰিক সংহিতাৰ যিকেইটা দফাত অপকৰ্মত জড়িত লোকক জড়িত লোকৰ এক্সট্ৰিম পানিছমেণ্ট ফাঁচী বুলি ফাঁচী নিৰ্ধাৰিত কৰা হৈছে, মৃত্যুদণ্ড নিৰ্ধাৰিত কৰা হৈছে আৰু পানিছমেণ্ট বিভিন্ন ধৰণৰ ৰখা হৈছে, 20 বছৰৰ জেইল বা মৃত্যু পৰ্যন্ত বন্দী জীৱন, কাৰাদণ্ড বা ফাঁচী, এক্সট্ৰিম পানিছমেণ্ট ফাঁচী। কিন্তু অপৰাজিতা আইনত মাত্ৰ কেৱল মাত্ৰ অপকৰ্মত লিপ্ত লোক দোষী সাব্যস্ত হ'লে কেৱল মাত্ৰ কেৱল ফাঁচীৰ বিধানৰ কথা উল্লেখ আছে। সেইখিনিলৈকে ঠিকেই আছিলে। বিধানসভাত যেতিয়া আইন গৃহীত কৰা হৈছিলে, আইনখনৰ সন্দৰ্ভত চৰ্চা কৰা হৈছিল, তেতিয়া বিৰোধীয়েও শাসক দলত সমৰ্থন কৰা পৰিলক্ষিত হৈছে। কিন্তু আজি কিছুদিনৰ আগতে দেখা পোৱা গ'ল পশ্চিমবংগ চৰকাৰে লাখ লাখ টকা খৰচ কৰি ভাৰতবৰ্ষৰ আগশাৰীৰ বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাত এডভাৰটাইজ প্ৰকাশ কৰিছে। এডভাৰটাইজ কিহৰ? অপৰাজিতা বিলৰ। যিখন বিল যদিওবা বিধানসভাত গৃহীত হ'ল কিন্তু এতিয়ালৈকে প্ৰেচিডেণ্টৰ অনুমোদনেই অহা নাই। সেই বিলখনক কি কি আছে, কি কি নাই, সেইখিনি প্ৰকাশ কৰি বিজ্ঞাপন পাব্লিছ কৰিছে পশ্চিমবংগ চৰকাৰে দেশৰ আগশাৰীৰ বাতৰি কাকতসমূহত, যিবোৰ বাতৰি কাকতৰ চাৰ্কুলেশ্যন 1 কোটিৰো অধিক। গতিকে সেই বাতৰি কাকতসমূহৰ ফ্ৰণ্ট পেজৰ প্ৰথমটো পেজৰ বিজ্ঞাপনৰ নিৰিখ কিমান সেয়া মই দুনাই কোৱাৰ প্ৰয়োজন নাই। বহু কোটি টকা হ'ব, কোটি টকা খৰচ কৰি পশ্চিমবংগ চৰকাৰে বিজ্ঞাপন দিছে। বিজ্ঞাপন নিদিয়া হ'লেও হয়, কাৰণ সেইখিনি বিষয় বাতৰিৰ যোগেদি সমগ্ৰ দেশৰ ৰাইজে গম পাইছে। কিন্তু পশ্চিমবংগ চৰকাৰে বা মমতা বেনাৰ্জীয়ে অপৰাজিতা বিলৰ সন্দৰ্ভত ৰাষ্ট্ৰপতিৰ অনুমোদন নোহোৱাকৈ বিজ্ঞাপন দিয়াৰ প্ৰয়োজনীয়তা কিয় উপলব্ধি কৰিলে তেওঁহে ভালকৈ জানিব। প্ৰিয় দৰ্শক, এয়া আছিল আজিৰ বিশ্লেষণ আমাৰ তৰফৰ পৰা। আৰ্জি কৰ কাণ্ডৰ সকলো ঘটনাৰ বিশ্লেষণ মই আৰু মোৰ সতীৰ্থই বিগত সময়ত আগবঢ়াইছিলোঁ। আজি উচ্চতম ন্যায়ালয়ৰ শুনানি অনুষ্ঠিত হোৱাৰ কাৰণে এই বিশ্লেষণৰ অৱকাশ পালোঁ। পুনৰ কৈছোঁ, সকলোতকৈ গুৰুত্বপূৰ্ণ নিৰ্দেশ উচ্চতম ন্যায়ালয়ৰ আজিৰ নিৰ্দেশটো হৈছে কাইলৈ 5 বজাৰ ভিতৰত প্ৰতিবাদী ডক্টৰসমূহে প্ৰতিবাদস্থলী এৰি কামলৈ যাব লাগিব। তদন্ত চলি আছে, CBIৰ পৰা শেহতীয়া তদন্ত ৰিপৰ্ট বিচৰা হৈছে। সাধাৰণ জনতাই প্ৰতিবাদ সাব্যস্ত কৰি থাকিব পাৰিব, সেয়া তেওঁলোকৰ গণতান্ত্ৰিক অধিকাৰ। কিন্তু ডক্টৰসকলে প্ৰতিবাদ সাব্যস্ত কৰি থকাৰ কাৰণে বহু ৰাইজ যিসকলে ৰোগত ভুগি চিকিৎসাৰ প্ৰয়োজনীয়তা থাকে, তেওঁলোকে চিকিৎসকৰ সহায় ল'বলগীয়া হয়, সেইসকলে জীয়াতো ভুগিছে। গতিকে কাইলৈ 5 বজাৰ ভিতৰত তেওঁলোকে ডিউটি জইন কৰিব লাগিব আৰু যদিহে জইন নকৰে, পশ্চিমবংগ চৰকাৰে যদি ডিচিপ্লিনেৰী একশ্যন লয়, তেতিয়া উচ্চতম ন্যায়ালয় ইয়াত বাধা দিয়াৰ কিন্তু স্কোপ নাথাকিব। সেই কথা DY চন্দ্ৰচূড় দেশৰ মুখ্য ন্যায়াধীশ তেওঁ স্পষ্ট কৰি দিছে। প্ৰিয় দৰ্শক, উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ সন্দৰ্ভত আপোনালোকৰ মন্তব্য কি? কিভাবে প্ৰতিবাদী ডক্টৰসকলে নিজৰ ডিউটি ৰিজিউম কৰাটো প্ৰয়োজন আছেনে নে তেওঁলোকে প্ৰতিবাদ কৰি থাকিব লাগে? তেওঁলোকে প্ৰতিবাদ কৰি থকাৰ কাৰণে কিন্তু OPD ছেকশ্যনসমূহ, OPD বিভাগসমূহ বন্ধ হৈ পৰিছে বিভিন্ন চিকিৎসালয়ৰ, যাৰ ফলশ্ৰুতিতে সাধাৰণ ৰাইজে জীয়াতো ভুগিছে। ডক্টৰসকলে দাবী কৰিছে তেওঁলোকক সুৰক্ষা প্ৰদান কৰিব লাগে, ডক্টৰসকলে দাবী কৰিছে অভাৰঅল মহিলাৰ সুৰক্ষা আমাৰ দেশত প্ৰদান কৰিব লাগে বাধ্যতামূলকভাৱে, নিশ্চিত ৰূপত প্ৰদান কৰিব লাগে। কিন্তু তেওঁলোকে উচ্চতম ন্যায়ালয়ে উপলব্ধি কৰিছে তেওঁলোকে ডিউটিলৈ ঘূৰি যোৱাটো সমানেই প্ৰয়োজন, কাৰণ তেওঁলোকৰ যিটো জীৱিকা, যিটো প্ৰফেশ্যন, সেই প্ৰফেশ্যনটো আন প্ৰফেশ্যন সদৃশ নহয়। গতিকে উচ্চতম ন্যায়ালয়ৰ এই ৰায় সন্দৰ্ভত আপোনালোকে কিভাৱে মন্তব্য কৰিব পাৰে, অনাগত সময়ত উচ্চতম ন্যায়ালয়ে কি ভাৰ্ডিক্ট দিয়ে সেয়া লক্ষণীয় হ'ব। ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে এনেধৰণৰ অপকৰ্মত জড়িত থকা লোক দোষী সাব্যস্ত হ'লে মৃত্যুদণ্ডৰ যি বিধান, সেই বিধান BNSৰ যোগেদি প্ৰদান কৰিছেই। IPC এতিয়া আজিৰ তাৰিখত নাই, BNS আছে। আৰু অপৰাজিতা আইন যদি ৰাষ্ট্ৰপতিৰ অনুমোদন লাভ কৰে, সেই আইনতো ষ্ট্ৰিক্ট পানিছমেণ্ট বা মৃত্যুদণ্ডৰ কথা উল্লেখ আছে। গতিকে আন এক প্ৰাসংগিক প্ৰশ্ন, আমি বিভিন্ন সময়ত সেই প্ৰাসংগিক প্ৰশ্ন উত্থাপন কৰিয়ে আছোঁ, মৃত্যুদণ্ড দৃষ্টান্তমূলক শাস্তি হয়নে নহয়? এই যিটো কলিকতাৰ ঘটনা সংঘটিত হ'ল, সেই ঘটনাত যি দোষী সাব্যস্ত হয় তেওঁৰ মৃত্যুদণ্ড হোৱাৰ পিছত আমাৰ দেশত আৰু এটাও অপকৰ্ম নুঘটিব, সেই নিশ্চিতি চৰকাৰে প্ৰদান কৰিব পাৰিবনে? যদি নোৱাৰে, তাৰ সমান্তৰালে, মৃত্যুদণ্ডৰ সমান্তৰালে আমাৰ সমাজখনে, আমাৰ ন্যায় ব্যৱস্থাই, আমাৰ যি চৰকাৰী ব্যৱস্থা, চৰকাৰতন্ত্ৰ বা আমাৰ যি বিধায়িনী ব্যৱস্থা, তেওঁলোকে কৰিবলগীয়া কি আছে, আমি আপুনি কৰিবলগীয়া কি আছে, সেই সন্দৰ্ভত মন্তব্য বিচাৰিম।
প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব এই বিশ্লেষণ কেনে পালে জনাব অনাগত সময়ত আমাৰ পৰা কি কেনে ধৰণৰ বিশ্লেষণ আগবঢ়াইছে বিচাৰিছে জনাব আমাক আৰজিকৰ কাণ্ডৰ সকলো বাতৰিৰ কাৰণে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ